নমস্কাৰ, স্বাগতম জনাইছো ঈশান নিউজৰ প্ৰতিগৰাকী দৰ্শকক। এগৰাকী বিশেষ যুৱক আছে আৰু যুৱকজনৰ আছে এক বিশেষ প্ৰতিভা। যুৱকজনে নিজ মুখেৰে বিভিন্ন ধৰণৰ শব্দ উলিয়াব পাৰে। আমি ঈশান নিউজৰ দৰ্শকক সেই যুৱকজনক দেখুৱাম আৰু যুৱকজনৰ পৰা তেওঁৰ পৰিচয়টো আমি প্ৰথমে জানিবলৈ যত্ন কৰিম। আচলতে তেওঁৰ পৰা জানিম যে কি নাম তোমাৰ? এম্বুলেন্স আৰু কি কি জানা? আৰু কিবা পাখি জানা নেকি? নিশ্চয়কৈ আচলতে এইগৰাকী আচলতে ব্যক্তি এক ব্যক্তিগৰাকীক আমি লগ পাইছোঁ যি হাতিঙিমাৰী আছে। আমাৰ হাতিঙিমাৰী সদৰ হাতিঙিমাৰীত আমি উপস্থিত আছোঁ আৰু হাতিঙিমাৰীত ব্যক্তিগৰাকী এই যুৱকজন আছে আৰু যুৱকজনে হাতিঙিমাৰীত বিভিন্ন ঠাইত এনেদৰে মুখেৰে শব্দ উলিয়াই ৰাইজৰ আকৰ্ষণীয় হৈ পৰিছে। ইতিমধ্যে ছ'চিয়েল মিডিয়াৰ জৰিয়তে ভাইৰেল হ'বলৈ ধৰিছে এইগৰাকী যুৱক। আৰু ঈশান নিউজৰ দৰ্শকসকলক আমি দেখুৱালোঁ এই যুৱকজনৰ যে আচলতে যি প্ৰতিভা আছে, সেই প্ৰতিভাসমূহ আমি ঈশান নিউজৰ দৰ্শকসকলক ইতিমধ্যে দেখুৱালোঁ।